আসসালামু আলাইকুম, নমস্কার। মই শাহিদ, দ্য ইউনিক অসমীয়া ইউটিউব চ্যানেল সকলকে স্বাগতম জানাইছো। মই আজির এই ভিডিওত আপনার সঙ্গে আলোচনা করিম অসমৰ হায়ার এডুকেশন ডিপার্টমেন্টৰ ফলৰ পৰা ইউজি আৰু পিজিত পঢ়ি থকা অসমৰ মাইনরিটি গার্লসকলক দিয়া এক বিশেষ স্কলারশিপৰ বিষয়ে, আৰু এই স্কলারশিপত কিমান টকা পাব, ইয়াৰ ইলিজিবিলিটি কি, ইয়াৰ কেনেকৈ এপ্লাই কৰিব লাগিব, অনলাইন স্টার্ট কেতিয়া হ'ব, ইয়াৰ লাস্ট ডেট কিমান, বা এই স্কলারশিপ কৰিবলৈ কি কি ডকুমেন্টস লাগিব, এই গোটেইখিনি আজিৰ এইটো ভিডিওত আপোনালোকৰ সৈতে মই আলোচনা কৰিম। গতিকে ভিডিওটোলৈ একবাৰি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম, যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্রাইব কৰা নাই, নাইবা মোৰ চেনেললৈ আপুনি নতুন আহিছে, তেতিয়াহ'লে অনুগ্রহ কৰি চেনেলটো সাবস্ক্রাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিও পোষ্ট কৰাৰ লগে লগে আপুনি সৰ্বপ্ৰথমে মোৰ ভিডিঅ'বোৰ চাব পাৰে। এতিয়া হওক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এডভাৰ্টাইজমেণ্টখনত উল্লেখ কৰা মতে, যিসকল সংখ্যালঘু সম্প্ৰদায়ৰ ছাত্ৰীসকলে পি জি নাইবা ইউ জি লেভেলত অধ্যয়ন কৰি আছে, সিহঁতৰ পৰা এই স্কলাৰশ্বিপখনৰ কাৰণে এপ্লিকেশ্যন বিচাৰি আছে। আৰু এই স্কলাৰশ্বিপৰ বাবে ইউ জি লেভেলত যিসকলে পঢ়ি আছে সিহঁতে বছৰি 6000 টকাকৈ পাব, আৰু পি জি লেভেলত যিসকল ছাত্ৰীয়ে অধ্যয়ন কৰি আছে সিহঁতে বছৰি 10000 টকাকৈ পাব। আৰু ইয়াৰ কাৰণে প্ৰয়োজনীয় ইলিজিবিলিটিখিনি হ'ল যে, যদি ইউ জি লেভেলৰ কাৰণে স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰে তেতিয়াহ'লে হায়াৰ ছেকেণ্ডেৰীত অতি কমে 50% নম্বৰ লৈ উত্তীৰ্ণ হ'ব লাগিব, আৰু যদি পি জি লেভেলত এই স্কলাৰশ্বিপটো কৰিব বিচাৰে তেতিয়াহ'লে আণ্ডাৰ গ্ৰেজুৱেশ্যনত অতি কমে 50% নম্বৰ লৈ উত্তীৰ্ণ হ'ব লাগিব। তাৰপিছত ছাত্ৰীৰ এখন পি আর সি থাকিব লাগিব, আর সেইখন পি আর সি ডি সি নাইবা সাব ডিভিজনেল অফিসার অর্থাৎ সার্কুল অফিসারে ইস্যু করা হব লাগিব, আর বেলেগ কোনো অথরিটির পরা ইস্যু করা পি আর সি হলে নহব, অর্থাৎ পি আর সি খন ম্যান্ডেটরি ডকুমেন্টস আর যেটু ডি সি নাইবা এস ডি এর পরাহে লব লাগিব। তারপর দিয়ে আছে যে, যিসকল ছাত্রীয়ে মুসলিম, শিখ, খ্রিস্টান, বুদ্ধিষ্ট, জেন্স আর পার্সিস এইকেইটা মাইনরিটি কমিউনিটির ভিতৰত পৰে সেইসকল ছাত্ৰীয়েহে এই স্কলাৰশ্বিপৰ কাৰণে এলিজিবল। তাৰপিছত দিয়া আছে যে, গাৰ্জেনৰ এনুৱেল ইনকাম 2 লাখ নাইবা তাৰ তলত হ'ব লাগিব, আৰু ইনকাম চাৰ্টিফিকেটখন চাৰ্কুল অফিচাৰৰ পৰা ল'ব লাগিব, অন্য কোনো অথৰিটিৰ পৰা এই ইনকামখন ল'লে নহ'ব। তাৰপিছত দিয়া আছে, এ ছেল্ফ চাৰ্টিফাইড কমিউনিটি চাৰ্টিফিকেট ইজ ৰিকুৱাৰ্ড ফ্ৰম দ্য ষ্টুডেণ্ট, অৰ্থাৎ যি ছাত্ৰীয়ে স্কলাৰশ্বিপৰ কাৰণে এপ্লাই কৰিব সেই ছাত্ৰীৰ পৰা এখন ছেল্ফ চাৰ্টিফাইড কমিউনিটি চাৰ্টিফিকেট অৰ্থাৎ চাৰ্টিফিকেট লিখা হ'ব লাগে যে মই এই মাইনৰিটি কমিউনিটিৰ অন্তৰ্ভুক্ত, মই কোনো স্কলাৰশ্বিপ পোৱা নাই, এনেকৈ কিবা এটা লিখি ছাইন কৰি তেনেকৈ ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব। তাৰপিছত দি আছে, দ্য স্কলাৰশ্বিপ শ্বেল বি এৱাৰ্ডেড টু দ্য ৰেগুলাৰ ষ্টুডেণ্টছ ষ্টাডিং ইন গভ প্ৰভিঞ্চিয়েলাইজড কলেজেছ এণ্ড চেণ্ট্ৰেল এণ্ড ষ্টেট ইউনিভাৰ্চিটি এজ এট গ্ৰেজুৱেট এণ্ড পোষ্ট গ্ৰেজুৱেট লেভেল, অৰ্থাৎ গ্ৰেজুৱেশ্যন কৰি থকা ৰেগুলাৰ ষ্টুডেণ্টখিনিকহে এই স্কলাৰশ্বিপ দিয়া হয়। আৰু এই স্কলাৰশ্বিপ পাবলৈ ছাত্ৰীৰ নামত নিজা বেংক একাউণ্ট থাকিব লাগিব, আৰু প্ৰিফাৰেবলি SBI বেংক একাউণ্ট হ'লে ভাল হয়। তাৰপিছত দিয়া আছে যে, এই স্কলাৰশ্বিপৰ কাৰণে যদি ছিলেক্ট হয় তেতিয়াহ'লে DBT ছিষ্টেম অৰ্থাৎ ডাইৰেক্ট বেংক ট্ৰেঞ্চফাৰ ছিষ্টেমত একাউণ্টত টকাখিনি সোমাই যাব, আৰু এইটোৰ ছিলেকশ্যন ষ্ট্ৰিক্টলি বেছড অন হ'ব দ্য যি বাজেট আছে, বাজেটৰ ওপৰত ভিত্তি কৰি মেৰিট লিষ্ট কৰা হ'ব, তাৰমানে বাজেটৰ অত্যাধিক হৈ গ'লে সেইখিনি ছাত্ৰীয়ে নাপায়। তাৰপিছত দিয়া আছে, ডিউৰেশ্যন অফ স্কলাৰশ্বিপ এণ্ড ইটছ ৰিনিউৱেল, অৰ্থাৎ প্ৰথম বছৰত যদি কোনোবা ছাত্ৰীয়ে স্কলাৰশ্বিপখন পাইছে তাই আকৌ ৰিনিউৱেল কৰিব পাৰিব। ৰিনিউৱেল কৰাৰ কাৰণে আগৰ পৰীক্ষাত 50% নম্বৰ থাকিব লাগিব, আৰু যিটো ক্লাছত বা যিটো ছেমিষ্টাৰত গৈ এপ্লাই কৰিব বিচাৰিছে সেইটো ছেমিষ্টাৰত অতি কমেও 75% ক্লাছত প্ৰেজেণ্ট থকা হ'ব লাগিব। তাৰপিছত দিয়া আছে, হাউ টু এপ্লাই, অৰ্থাৎ এই স্কলাৰশ্বিপৰ কাৰণে কেনেদৰে এপ্লাই কৰিব লাগিব, তাৰ কাৰণে প্ৰথমে www.directorateofhighereducation.assam.gov.in এই ৱেবছাইটত গৈ ৰেজিষ্টাৰ কৰিব লাগিব, আৰু ইয়াৰ অনলাইন ষ্টাৰ্ট অলৰেডি হৈ গৈছে 13 অক্টোবৰৰ পৰা, আৰু ইয়াৰ লাষ্ট ডেট হ'ল 3 নৱেম্বৰ 2020। আৰু এইখিনি সময়ৰ ভিতৰত ছাত্ৰীয়ে অনলাইন এপ্লাই কৰি ইয়াৰ প্ৰিণ্ট আউট ওলাব লাগিব, আৰু সেইখন প্ৰিণ্ট আউট ওলাই তাৰ লগত
প্রয়োজনে যেখিনি ডকুমেন্টসের কথা মই কলো এই ডকুমেন্টসখিনি কলেজত বা ইউনিভার্সিটিত গৈ জমা দিব লাগিব তাৰপিছত ইউনিভার্সিটি নাইবা কলেজে এই গোটেইখিনি ডকুমেন্টস ভেরিফাই করার পিছত 10 নভেম্বরের আগত অফিস অফ দি ডিরেক্টরেট অফ হায়ার এডুকেশন আসাম কাহিলিপাড়া গুয়াহাটী 7810019 এইটো অফিসত গৈ 10 নভেম্বরের আগত কলেজের পৰা জমা দিব লাগিব কলেজের কামখিনি কৰি আৰু ইয়াতে দিয়া আছে লিষ্ট অফ ডকুমেন্টস টু বি সাবমিটেড অর স্ক্যান মানে আপুনি কি কি ডকুমেন্টস সাবমিট কৰিব লাগিব স্ক্যানিং কৰি সেইখিনি দিয়া আছে যে পিআরসি ফ্রম ডিসি এসডিও অর্থাৎ ডিসি এসডিওর পর পিআরসি খন হব লাগিব এখন ম্যান্ডেটরি তাৰপিছত দি ইনকাম সার্টিফিকেট ইস্যুড বাই সার্কল অফিসার অর্থাৎ সার্কল অফিসারে ইস্যু করা এখন ইনকাম সার্টিফিকেট লাগিব তাৰপিছত দি আছে সার্টিফিকেট ফ্রম দ্য রেজিস্ট্রার হেড অফ দ্য ইনস্টিটিউট ইন হুইচ দ্য ক্যান্ডিডেট ইজ প্রেজেন্ট স্টাডিং অর্থাৎ য'ত অধ্যয়ন কৰি আছে সেইখন ইনষ্টিটিউটৰ হেড নাইবা ইউনিভাৰ্চিটি হ'লে ৰেজিষ্টাৰৰ এখন চাৰ্টিফিকেট লাগিব সেইখন চাৰ্টিফিকেট অনলাইনত আপলোড কৰিব লাগিব তাৰপিছত দিয়া আছে ফাইনেল মাৰ্কশ্বিট এণ্ড লাষ্ট কোৱালিফাইং এক্সামিনেশ্যন অৰ্থাৎ ইউ জি লেভেলৰ কাৰণে অনলাইন কৰিব বিচাৰিলে হায়াৰ ছেকেণ্ডেৰী ফাইনেল মাৰ্কশ্বিট আৰু যদি পি জি লেভেলৰ কাৰণে কৰিব বিচাৰে তেতিয়াহ'লে বি এ বি এচ চি বি কমৰ ফাইনেল মাৰ্কশ্বিটখন আপলোড কৰিব লাগিব তাৰপিছত আপলোড কৰিব লাগিব ষ্টুডেণ্টৰ নিজা ফটোগ্ৰাফ আৰু ছিগনেচাৰ আৰু এইখিনি কৰাৰ পিছত এই হাৰ্ড কপিখিনি কলেজ ইউনিভাৰ্চিটিত জমা দিয়াৰ পিছত বা কলেজত জমা দিয়াৰ পিছত কলেজে ইয়াৰ যাৱতীয় কামখিনি কৰি মানে কোন কোন ছাত্ৰ ছাত্ৰীয়ে এপ্লাই কৰিলে তাৰ এখন লিষ্ট বনাই এপ্ৰুভ কৰি ডিৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন অসম কাহিলিপাৰা গুৱাহাটী 7810019 এইখন অফিচত পঠিয়াই দিব আৰু ইয়াৰ কাৰণে যদি কোনো সফট কপি নাইবা হাৰ্ড কপিৰ কোনো এপ্লিকেশ্যন এই অফিচে একচেপ্ট নকৰে অনলাইনত কৰিব লাগিব আৰু অনলাইনত কৰি কলেজ নাইবা ইউনিভাৰ্চিটিৰ পৰা এপ্ৰুভ লেটাৰ লৈ সেইখন অফিচত জমা দিব লাগিব গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল যে ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাওক যদি ভাল লাগিছে তেতিয়াহ'লে মোৰ চেনেলটো অৱশ্যে ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিব যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপুনি মোৰ ভিডিঅ'বোৰ চাব পাৰে